নমস্কাৰ বন্ধুসকল ৱেলকাম টু ৰ ফিটনেছ আছাম আৰু মোৰ লগত আছে মোৰ এক ক্লাইণ্ট বংকিম শইকীয়া নমস্কাৰ আৰু বংকিম শইকীয়াৰ বৰ্তমান ট্ৰাঞ্চফৰ্মেশ্যন ভিডিঅ'বিলাক চলি আছে বংকিমৰ ইউটিউব চেনেলটো বংকিম শইকীয়া নামেৰে আছে তেওঁ ইউটিউব চেনেলটো তাত তেওঁ ট্ৰাঞ্চফৰ্মেশ্যন জাৰ্ণিটো দেখা পাব আৰু বংকিমক আজি মোৰ চেনেলটোলৈকে এইকাৰণে মানে কৰিলোঁ যে তেওঁৰ ট্ৰাঞ্চফৰ্মেশ্যন জাৰ্ণিটো কেনেকুৱা হৈ আছে ত' মোৰ ছাবস্ক্ৰাইবাৰসকল মোৰ ভিউৰসকলে গম পাওঁ আৰু বংকিমৰ মুখেৰে জানিম বংকিমৰ ট্ৰাঞ্চফৰ্মেশ্যনটো কেনেকুৱা চলি আছে পোনপ্ৰথমে নমস্কাৰ আৰু থেংক ইউ ভেৰি মাচ আজি তোমাৰ চেনেলটোত মোক ইনভাইট কৰাৰ কাৰণে ইউজুৱেলি মইতো জিমতে থাকোঁ ত' মোৰ ট্ৰাঞ্চফৰ্মেশ্যন একচুৱেলি আজি এপ্ৰক্সিমেটলি ফ'ৰ্টি ফাইভ ডেইজ ফিফটি ডেইজ হৈছে আৰু একদম বডি কণ্ডিশ্যন ভাল নাছিলে মোৰ ফৰ্টি ফাইভ ডেইজ আগত এপ্ৰক্সিমেটলি ছিক্সটিন টু এইটিন পাৰ্চেণ্ট বডি ফেট আছিলে তাৰপাছত মই ডিচাইড কৰিলোঁ এইবোৰ প্লেন নাছিল মোৰ যিটো কম্পিটিশ্যন মই খেলিব গৈছোঁ চেৰু ক্লাছিক মোৰ ছাডেনলি মই ভাবিলোঁ যে ভাৰতৰ বিভিন্ন জেগাৰ মানুহ ইউটিউবাৰবিলাক খেলিব আহি আছে আমাৰ অসমৰ পৰা কোনো যোৱা নাই মই ভাবিলোঁ ৱাইনট প্ৰথমবাৰ মোৰ এটা সপোন আছিলে যে এদিন হ'লেও কিবা এটা কম্পিটিশ্যন মই খেলিম আৰু থেংকফুলি এইবাৰ যোনটো কম্পিটিশ্যন মই খেলিব গৈ আছোঁ সেইটো ওৱান অফ দ্য বেষ্ট কম্পিটিশ্যন আমাৰ ইণ্ডিয়াৰ চেৰু ক্লাছিক ত' মই সেইকাৰণে অশ্বিতৰ ওচৰত আহিলোঁ আই ৱাজ লুকিং ফৰ আ ভেৰি গুড কোচ দেন অশ্বেতক পালোঁ মই এণ্ড আইম ভেৰি থেংকফুল অশ্বিতৰ ওচৰত আহিলোঁ মই কোচিং ল'লোঁ ট্ৰেইনিং ল'লোঁ ফ'ৰ্টি ফাইভ ডেজ এণ্ড ট্ৰাষ্ট মি ফৰ্টি ফাইভ ডেজ মইছোতে মোক বহুত পোষ্ট কৰিছে আৰু যিমানখিনি মোৰ ফালৰ পৰা পাৰোঁ মই পোষ্ট কৰি আছোঁ আৰু এতিয়া জাৰ্ণিটো গৈ আছে বহুত ট্ৰাঞ্চফৰ্মেশ্যন হৈছে কিন্তু মই এতিয়াও ভাবোঁ যে মোৰ ফিফটি পাৰ্চেণ্ট হৈছে ফিফটি পাৰ্চেণ্ট আৰু বাকী আছে যিহেতু এইটো বহুত ডাঙৰ কম্পিটিশ্যন ত' বংকিমৰ বাই প্ৰফেশ্যন তেওঁটো বেলেগ আছিল তেওঁ তাৰপিছত তেওঁ ফিটনেছত তেতিয়াও মই চাইছোঁ তেওঁ আগতেও বহুতবাৰ বহুত ভাল বডি বনাইছে কিন্তু এইবাৰ তেওঁ ভাবিছে প্ৰফেচনেলি যাওক আৰু আমাৰ এতিয়া নেশ্যনেল যিবিলাক ইউটিউবাৰ আছে সেইটো সকলোৱে কম্পিট কৰিব মেক্সিমামে সকলো নহয় মেক্সিমামেই কম্পিট কৰিব গৈ আছে তো আমাৰ কাৰণে খুব ভাল কথা যে অসমৰ ইউটিউবাৰ এজনো গৈ আছে যে তাত কম্পিট কৰিব তো আপোনালোকৰ সকলোৰে চাপৰ্ট আৰু আশীৰ্বাদ লাগিব আৰু বহুতে মোক সুধি আছে যে ফৰ্টি ফাইভ ডেজত ইমান পচিবল নেকি ইমান বডি চেঞ্জেছ তো এইখিনিতে কৈ দিছোঁ বংকিমে আগতে মানে এদিনতে বা এই ফৰ্টি ফাইভ ডেইজে জীৱনত এক্সাৰচাইজ কৰিছে তেনেকুৱা নহয় বংকিমে আগতেও এক্সাৰচাইজ কৰিছে তো মাচেল মেমৰি থাকে তেওঁ চেলছবিলাক কম আন ডায়েটৰ কাৰণে হওক বা বিজি চিডিউলৰ কাৰণে হওক বেয়া হৈ আছিলে কিন্তু যেতিয়া তেওঁ ট্ৰেকত আহিলে তো তেওঁৰ গ্ৰ' কৰিলে আৰু এতিয়া বংকিমৰ কেনেকুৱা চলি আছে চিডিউল ত' বংকিমৰ মইতো জানোৱেই বাৰু তো বংকিমৰ মুখেৰে জানিম বহুত টাফ শ্বিডিউল বডি বিল্ডিং বস্তুটো ক'বলৈ বহুত ইজি কিন্তু যেতিয়া কৰিব তুমি পাৰ্চনেলি কৰিব যোৱা ইটছ ভেৰি টা টা টাফ মই ভাবোঁ যে এতিয়া মই কৰি গম পাইছোঁ কাৰণ প্ৰফেচনেলি মই এনেকৈ কেতিয়াও ট্ৰেইন কৰি পোৱা নাছিলোঁ মই জাষ্ট জিমত গৈছিলোঁ জাষ্ট টু বি ফিট এতিয়া বডি বিল্ডিং কম্পিটিশ্যনৰ প্ৰিপেয়াৰ কৰি গম পাইছোঁ যে ইটছ এ ভেৰি টাফ জব ইমান ডেডিকেশ্যন লাগে ইমান হাৰ্ডৱৰ্ক লাগে ইমান ডিচিপ্লিন লাগে আই থিংক বডি বিল্ডিঙৰ সমান ডিচিপ্লিন চাগে কোনো জবতেই নাই কোনো জবতেই নাই আপুনি কিমান টাইমত উঠিব লাগে কিমান টাইমত খাব লাগে কিমান টাইমত শুব লাগে কিমান পৰচেণ্ট খাব লাগে চব ধ্যান ৰাখিব লাগে চব কেলকুলেশ্যন চব এপ অলপমান ওপৰ নিচিনা হ'লেও মানে আপোনাৰ বডিটো অলপমান ডিফাৰেঞ্চ দেখা যায় সেইকাৰণে মই ভাবোঁ যে ইটছ নট ইজি হেডছ অফ টু অল বডি বিল্ডাৰ্ছ যিসকলে প্ৰফেচনেলি কৰি আছে এণ্ড ত' বংকিমৰ যিটো জাৰ্ণি চলি আছে তো আপোনালোকৰ আশীৰ্বাদ ছাপৰ্টটো খুবেই আছে ত' তাৰ ফলত তেওঁৰ অকণমানটো আপোনালোকৰ ব্লেচিঙৰো এটা কথা হ'ব যে লাক এটা ফেভাৰ কৰে যে আমি আপোনালোকৰ আশীৰ্বাদত চাগে অকণমান আমাৰ লাকো ফেভাৰ কৰে তো আশীৰ্বাদ সদায় ৰাখিব আপোনালোকে আৰু বংকিমৰ ফিউচাৰত কেনেকুৱা তুমি কি প্ৰফেচনেল বডি বিল্ডিং ধৰা কৰিলা এইখন তো তুমি ধৰা জিকি গ'লা তাৰপিছত তুমি প্ৰফেচনেল বডী বিল্ডিঙত যাবা নে কেনেকুৱা ফিউচাৰ অনেষ্টলি যদি মই মই কওঁ মোৰ কথা মই একো প্লেন নকৰোঁ বস্তুবিলাক মই যেতিয়া মোৰ আগৰ প্ৰফেশ্যন আছিলে আই ৱাজ ফ্লাইট এটেণ্ডেণ্ট মই কেইটাও প্লেন কৰা নাছিলোঁ যে মই হ'ম হৈ গ'লোঁ ত' মোৰ লাইফত বস্তুবিলাক এনেকৈ হৈ আহিছে মই কেইটা প্লেন কৰা নাছিলোঁ যে মই আজি বডী বিল্ড বা কম্পিটিশ্যন খেলিম জাষ্ট ফিটনেছ এটাকৈ ভাবিছিলোঁ কিন্তু মোৰ প্লেনবিলাক ছাদেন হয় আৰু আনপ্লেণ্ড হয় ত' মই এইটো নাজানো যে মই ফিউচাৰত কি কৰিম কিন্তু সেয়াই কিবা ডাঙৰ আৰু বেলেগ মই প্ৰফেশ্যনত যাব পাৰোঁ বা বডি বিল্ডিং খেলিবও পাৰোঁ নেখেলিবও পাৰোঁ কিন্তু একো প্লেন নাই মানে একো মই প্লেন নকৰোঁ বস্তুবিলাক হৈ যায় খালী ফ্ল'ত গুচি যায় সেনেকুৱাই ত' বংকিমৰ আগতে কেৰিয়াৰ খুবেই ভাল আছিল আৰু তাৰোপৰি বংকিমে দেশ বিদেশ বহুত ঘূৰিছে আৰু এতিয়া বংকিমে প্ৰফেচনেল বডি বিল্ডিঙৰ লাইফটো জীয়াই আছে ত' বংকিমক সুধিব বিচাৰিম যে তোমাৰ কেনেকুৱা লাগে যে প্ৰফেচনেলি বডি বিল্ডিংটো এজ এ কেৰিয়াৰ ল'ব পাৰিনে আৰু যদি প্ৰফেচনেলি কেৰিয়াৰ হিচাপত লোৱা যায় ইয়াত আমাৰ কি ভুল হৈ আছে যিবিলাক বিলাক যিসকল বডি বিল্ডাৰ মানে প্ৰফেচনেল লৈছে কিন্তু ধৰা কেৰিয়াৰটো গ্ৰ' কৰিব পৰা নাই তো এজ এ কেৰিয়াৰ মানে কেনেকুৱা লয় কি কৰিলে তোমাৰ হিচাপত মানে ভাল হয় এজন মানে বডি বিল্ডিঙৰ বাহিৰৰ পৰা অহা মানুহৰ পৰা মানে ভিউটো লালে বেছি ভালতো তো সেইকাৰণে তোমাৰ পৰা জানিব বিচাৰিছোঁ বডি বিল্ডিং এজ এ কেৰিয়াৰ এজ এ পেচন মই একো ভাল একদম মই ষ্ট্ৰেইট ফৰৱাৰ্ড মানে মোৰ একো বেলেগক চেণ্টিমেণ্ট হাৰ্ট কৰিব বা এনেকুৱা হেৰি নাই মই জাষ্ট চিম্পলি কৈছোঁ যদি আপুনি লাইফত আগবাঢ়িব বিচাৰে বডি বিল্ডিং এজ এ পেচন এজ এ স্পৰ্ট বহুত ভাল কিন্তু আপুনি যদি ভাবে যে অকল বডি বিল্ডিং কৰি বা ষ্টেজত উঠি পেলাই মই কেৰিয়াৰ বনাম বুলি আই ড'ন থিংক ছ' ইটছ এ ভেৰি গুড অপশ্যন কিয় মই কৈ আছোঁ কাৰণ চাওক যদি আপুনি বডী বিল্ডাৰ হিচাপে আপুনি ইণ্ডিয়াৰ বাহিৰত আপুনি ইউ এছত বা কেনেডাত বা ইউ কেত বা অষ্ট্ৰেলিয়াত য'তে নহওক কিয় আপুনি বডি বিল্ডিং কৰে দেৰজ আ স্ক'প তাত আপোনাক স্পনচাৰ পায় তাতে আপোনাক এনেকুৱা বহুত ধৰণৰ ফেচিলিটিজ পায় কিন্তু আমাৰ ইণ্ডিয়াত বডি বিল্ডিঙৰ স্ক'প একেবাৰে নাই আপোনাক কোনো ছাপৰ্ট নকৰে আপোনাক গভৰ্ণমেণ্টে আপোনাক এক টকা এটা ছাপৰ্ট নকৰে বডি বিল্ডিং ইজ এ চেল্ফ আপুনি স্পেণ্ড কৰিব লাগে আপুনি যিখিনি আপোনাৰ এক্সপেঞ্চ হয় আপুনি গোটেই চেল্ফ মই দেখিছোঁ কিছুমান বডী বিল্ডাৰ লোন লৈ পেলাই বিকজ ফাইনেন্সিয়েলি ইটছ এ ভেৰি এক্সপেঞ্চিভ স্পৰ্ট ত' আপুনি লোন লৈ পেলাই বা কিছুমানে ঘৰ বেছি হ'লেও আপোনাৰ বডী বিল্ডিং কম্পিটিশ্যন কম্পিট কৰে কিন্তু মই সেইকাৰণে এইটো মই ইণ্ডিয়াত থাকি পেলাই নাভাবোঁ যে বডি বিল্ডিং আপোনাৰ প্ৰফেচনেলি কেৰিয়াৰ হিচাপে বনাব লাগে পাৰ্চন হিচাপে ইট গুড ত' আমি এতিয়া যদি ধৰা ইণ্ডিয়াততো এতিয়া বডি বিল্ডিং এতিয়া এৰি যাব নোৱাৰে কিছুমান মানুহ আছে মানে ইমান মানে বডি বিল্ডিং ভিতৰত সোমাই গৈছে যে তেওঁলোকে এৰিব নোৱাৰে তেওঁলোকে মানে খাব নাপালে বা একেবাৰে চলিব নোৱাৰিলেও মানে বডি বিল্ডিঙে কৰিব তো তেওঁলোকক তুমি কি ছাজেচন দিবা যে কি কৰিলে তেওঁ অকণমান হ'লে ইম্প্ৰুভ কৰিব পাৰিব কেৰিয়াৰটো তোমাৰ হিচাপত কি পাবা চাওক বডি এটা কথা আছে বডি বিল্ডিং কৰিব লাগে ইটছ গুড ফিট থাকিব লাগে বা প্ৰফেচনেলি কৰিব লাগে কিন্তু লাইফ হেজ টু বি বেলেঞ্চড ত' এনেকুৱা নহয় যে অকল বডি বিল্ডিং কৰি পেলাই মানুহে ফেমিলি ফ্ৰেণ্ডছ ছ'চিয়েল লাইফ চব পাহৰি যায় সকলোবোৰ বস্তু বেলেঞ্চ ৰাখিলে মানুহৰ লাইফত ভাল আৰু বড বিল্ডিং মই আপোনাক ক'লো এজ এ কেৰিয়াৰ অলপমান প্ৰব্লেম হয় কিন্তু বডি বিল্ডিঙৰ লগতে এইটো বস্তু আপোনাৰ পৰা চাগে শিকিবলৈ বহুত বস্তু বাকী আছে কাৰণ আপুনি প্ৰথমে বডি বিল্ডাৰ আছিলে নাউট চি ইউৰ এ বিজনেছ মেন ৰাইট ত' মানুহে এইটো নহয় যে অকল পেচনটো জীয়াই আছে কিছুমানে কয় যে আপুনি যদি পেচনটো জীয়াই আপোনাক পইচাৰ কিহৰ দৰকাৰ কিন্তু একচুৱেলি একদম প্ৰেক্টিকেল লাইফত এইটো পচিবল নহয় আপোনাক লাইফত পইচাৰ বহুত দৰকাৰ ত' আপুনি যদি আপুনি পেচনটো জীয়াই আছে আপোনাৰ লগতে পইচাও আৰ্ণ কৰি আছে লাইফ ইজ বেলেঞ্চড কিন্তু অকল যদি পেচেনে জীয়াই আছে আপোনাৰ পইচা নাই লাইফ বেলেঞ্চ নহ'ব আপোনাৰ ফেমিলি আছে ছাপৰ্ট কৰিবলৈ হেৰি লাগে হয় মইতো বস্তুটো ভুগিছোঁ কাৰণ যেতিয়া মই ইউনিভাৰ্চেল প্ৰিপেৰেশ্যন কৰোঁ মোৰ মানে এটা প্লেনিঙত কৰি গৈছিলোঁ যে এইখিনি পইচা মই খাম এইখিনি পইচা মই ফ্লাইটত দিম সেইখিনি পইচা মই ৰেজিষ্ট্ৰেশ্যনত দিম কিন্তু কি হ'ল হঠাৎ খবৰ পালোঁ যে ৰেজিষ্ট্ৰেশ্যনত মানে ফৰ্টি থাউজেণ্ডৰ জেগাত এতিয়া বোলে কিবা এইট্টি থাউজেণ্ড নে কিমান লাগিব মোৰ ফৰ্টি থাউজেণ্ড এটা মেনেজ কৰা ইমান টান হৈ গৈছিল যে মই মানে নিউজত ক'ব লগা হৈছিল যে মোৰ পইচা লাগে ঠিক সেই চিটুৱেশ্যনৰ পৰা এইটো ছিটুৱেশ্যনলৈকে অহা এতিয়া মই ছিংগাপুৰ যাব লাগিলে মই মাহত দুবাৰকৈ যাব পাৰোঁ তো তেনেকুৱা নিচিনা এটা পজিশ্যনত অহাৰ কাৰণে অকণমান বেলেগ চাইডো চাব লাগে মই ল'ৰা ছোৱালীবিলাক কৈ থাকোঁ মোৰ চেনেলটোত যে মানে বডী বিল্ডিঙত একেবাৰে সোমাই যাব নালাগে তুমিও যিটো কথা ক'লা যে বডি বিল্ডিংটো ল'ব লাগে খেল হিচাপত ল'ব লাগে বহুতে কি কৰে বহুত বেছি ষ্টেৰইড লয় কিবা লয় বা মৰি যাব খেলখন নিজিকিলে তেনেকুৱা এটা পজিশ্যনত আহি যায় তো বংকিম এইটো কথা কৈছে যে একেবাৰে বেছি ভিতৰত সোমাই যাব নালাগে বেলেঞ্চ কৰি ৰাখিব লাগে বেলেঞ্চটো মানে বডিটো বেয়া হৈ যাব দিব নালাগে মানে বেলেঞ্চ মানে পাৰ্চনেল লাইফো বেলেঞ্চ আছে ইনকাম চ'ৰ্চটো ঠিকেই আছে আৰু বডিটো ঠিকেই আছে তো সেইখিনি বস্তু আপোনালোকে বেলেঞ্চ কৰি চলিব লাগে মই মই এটা কথা ক'ব বিচাৰোঁ একদম খোলা খুলিকে ক'ম হা মই এতিয়া মই ফৰ্টি ফাইভ ডেইজ ফিফটি ডেইজ হৈছে মোৰ ফেমিলিত মোৰ মোৰ এতিয়া বৰ্তমান মোৰ ৱাইফ আছে কিন্তু এটা বস্তু চাওক মোৰ ৱাইফে মোক এইটো বস্তু বহুত ছাপৰ্ট কৰিছে একচুৱেলি তাই মোক পোষ্ট কৰিলে যে তোমাৰ যদি এইটো ড্ৰিম আছে গ' ফৰ ইট তুমি চেষ্টা চলোৱা জিকা নিজিকা পাছৰ কথা বাট জাষ্ট গ' ফ'ৰ ইড ফৰ ইয়াৰ ড্ৰিম কিন্তু মই এতিয়া ৰিয়েলাইজ কৰিছোঁ যে যদি আপুনি বডি বিল্ডিং প্ৰফেচনেলি কৰে এইটো আপোনাৰ ফুল টাইম জব ইটছ নট এ পাৰ্ট টাইম জব ফুল টাইম জব মানে ৰাতিপুৱা উঠাৰ পৰা আপোনাৰ যিমানখিনি টাইম আছে আপোনাৰ লগত ইনভেষ্ট কৰিব লাগিব ৰাতিপুৱা ব্ৰেকফাষ্ট বনোৱাৰ পৰা আপোনাৰ পাঁচটা ছটা মিল আপুনি টাইমত শুব লাগিব কিন্তু এইখিনি গোটেইখিনি কৰাৰ পাছত আপোনাৰ ফেমিলিক দিবলৈ সময় ক'ত নাই সময় নাই কিন্তু এইপুনি এইটোৱে যদি আপুনি গোটেই লাইফ টাইম আপুনি গোটেই ইনভেষ্ট কৰে তেনেহ'লে আই থিংক ফেমিলিতটো অলপমান ইছ্যুজ হ'বই ইছ্যুজ হ'ব সেইটো বস্তু আপুনি বুজি পাব লাগিব চ' সেইকাৰণে মই ক'লোঁ যে লাইফটো বেলেঞ্চ কৰা বহুত দৰকাৰ বহুত ত' ফেমিলি এটা থাকিব যেতিয়া অকল নিজৰ বডিটো নিজৰ মাছলছখিনি কেয়াৰ ল'লে নহ'ব আৰু ফেমিলি বাকী মেম্বাৰবিলাকো কেয়াৰ ল'ব লাগিব সেইকাৰণে বেলেঞ্চ এটা খুবেই দৰকাৰ আৰু সেইটো কথাই ক'ব বিচাৰিছে তেওঁ তো বংকিমক সদায় আশীৰ্বাদ কৰিব আৰু আমিতো লাগিয়ে আছোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট দি আছে বংকিমো দি আছে আমিও ট্ৰেইনিংটো কৰিছোঁ আমাৰ টাইম পিৰিয়ডটো কম আছিলে তথাপিও আমি সেই টাইমৰ যিটো পিছ পৰি আছিলোঁ সেইখিনি আমি যাবৰ কাৰণে ট্ৰাই কৰি আছোঁ আৰু সেইটো হিচাপত প্ৰগ্ৰেছ হৈ আছে আমাৰ বংকিমত চ' আপোনালোকে সদায় আশীৰ্বাদ ৰাখিব আৰু বংকিমে উঠি অহা চামটোৰ কাৰণে তোমাৰ ফালৰ পৰা বহুত ইম্পৰ্টেণ্ট যিসকল এতিয়াতো মোৰ বৰ্তমান আই এম থাৰ্টি ওৱান ইয়াৰ্ছ এতিয়া মই মোৰ নিজে সৰু বুলি নাভাবোঁ আৰু কিন্তু যিসকল সৰু ল'ৰা ছোৱালী আছে চৈধ্য পোন্ধৰ ষোল্ল বছৰ ল'ৰা ছোৱালী মোক কেতিয়াবা মেচেজ কৰে ছাৰ মই এইটো বস্তু ল'মনে এইটো ছাপ্লিমেণ্ট ল'মনে বা কিছুমান ষ্টেৰডনা মই লৈ লয় যে ষোল্ল বছৰ বয়সতটো আমি গম পোৱা নাছিলোঁ ষোল্ল বছৰ বয়সত আমি গম পাইছিলোঁ প্ৰটিন ছাপ্লিমেণ্ট এ ষ্টেৰইড ত' এতিয়া ল'ৰা ছোৱালীক মই এইটোৱে কওঁ যে প্ৰথমে ফিটনেছটো গুৰুত্ব দিব লাগে এনেকুৱা নহয় যে আপুনি জিমত গৈছে আৰু আপোনাক শ্বৰ্টকাট মাৰি বডি বিল্ডিং লাগেটো নহয় মই মোৰ ৱৰ্কআউট কৰোঁ চৈধ্য বছৰ হ'ল আপোনাৰ প্ৰথমে ট্ৰাই কৰক যে আপুনি ফিজিকেলি ফিট থাকক তাৰপাছত আপুনি নেক্সট যদি আপোনাৰ বডি অলপমান ওপৰলৈ যায় তেতিয়া যদি আপোনাক লাগে যে মোক প্ৰটিন ছাপ্লিমেণ্ট বা বেলেগ চাপ্লিমেণ্টছৰ দৰকাৰ হৈছে তেনেহ'লে গ' ফৰ ইট কিন্তু ষ্টেৰইডছ মই সদায় কওঁ ষ্টেৰইডছ আপুনি ল'ব নালাগে যদিহে আপুনি প্ৰফেচনেলি কম্পিট নাই কৰা আপোনাৰ ৰাইট গাইডেঞ্চ নাই তেনেহ'লে আপোনাৰ ন'লেজ নাই প্লিজ আপুনি এই শ্বৰ্টকাটবিলাকৰ পৰা মই ইউথক ক'ব বিচাৰোঁ যে ষ্টে' এৱে ফ্ৰম ইট আপোনাৰ ফেমিলিৰ কাৰণে আপোনাৰ কাৰণে আপোনাৰ ফিউচাৰৰ কাৰণে ডেফিনেটলি বহুত ইম্পৰ্টেণ্ট বহুত সেইটো জীৱনটো আপোনাৰ বহুত মূল্যৱান ত' তাৰ ধ্যান ৰাখিব আৰু ফিট হৈ ৰখাৰ চেষ্টা কৰিব আৰু ফিটনেছটো খুবেই প্ৰয়োজনীয় আপোনাৰ কাৰণে আপোনাৰ ফেমিলিৰ কাৰণে ছ'চাইটিৰ কাৰণে তো আপুনি ফিট হৈ থাকক আৰু আপুনি ফিটনেছ মানে স্প্ৰেড কৰি থাকক মানুহ আপোনাৰ ফিট থাকিবৰ কাৰণে ইনস্পায়াৰ কৰি থাকক আৰু এইখিনিতে বংকিমক লগ পাই খুব ভাল লাগিল আৰু বেংক বংকিমে অকণ সময় দিয়াৰ কাৰণে ধন্যবাদ আৰু তেনেকুৱা কৰি আপোনালোকে মৰম আৰু সঁহাৰি চেনেলটোক দি থাকিব থেংক ইউ